নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। এ ডি আৰ ই এক্সামৰ বাবে আজি 20টা অতি প্ৰয়োজনীয় প্ৰশ্ন উত্তৰ আপোনালোকৰ বাবে লৈ আহিছোঁ জি কে, আৰু এই প্ৰশ্নবিলাক আপোনালোকে এই এক্সামত দেখিবলৈকে পাবই পাব। তো ভিডিঅ'টো প্ৰথমতে লাইক কৰিব, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বিশেষকৈ আপোনালোকক 2024 চনত যিবোৰ এক্সাম বৰ্তমান হৈ আছে সেইবিলাকৰ পেপাৰৰ পৰা এই প্ৰশ্নবিলাক মই দি আছোঁ। তো আজিৰ এই পেপাৰখন জুন মাহত হোৱা এটা এক্সামৰ হয়, আৰু ইয়াৰ পৰা যিখিনি জি কে প্ৰশ্ন উত্তৰ সেইখিনি যথেষ্ট ইম্পৰ্টেণ্ট, আৰু এই প্ৰশ্নবিলাকৰ লগত জড়িত বিভিন্ন ফেক্টছ যিহেতু মই আপোনালোকক কওঁ, সেইকাৰণে কৈছোঁ এই প্ৰশ্নখিনি অতি প্ৰয়োজনীয়। তো প্ৰথমতে, দ্য ফাৰ্ষ্ট ৰিপাব্লিক ডে অফ ইণ্ডিয়া ৱাজ চেলিব্ৰেটেড অন 26 জানুৱাৰী 1950। ইট ৱাজ, চাওক এইটো এটা ক্ৰিটিকেল প্ৰশ্ন হয়। 26 জানুৱাৰী 1950 চনত যে আমাৰ প্ৰথম ৰিপাব্লিক ডে পালন কৰা হৈছিল আমি সকলোৱে জানো, কিন্তু সেই দিনটো কি বাৰ আছিলে? মনডে, থাৰ্ছডে, ৱেডনেছডে, টিউজডে? তো এইটো বহুত ক্ৰিটিকেল প্ৰশ্ন হয়। সকলোৱে তাৰিখটো জানে, চনটো জানে, কিন্তু কোন বাৰত হৈছে সেইটো নাজানে। তো তেনে ক্ষেত্ৰত আপোনালোকক যদি এই প্ৰশ্নটো সুধি দিয়ে কি ক'ব? তো এই বাৰটো হৈছে থাৰ্ছডে, অৰ্থাৎ বৃহস্পতিবাৰ আছিলে 26 জানুৱাৰী 1950। তো এতিয়া যদি আপোনালোকক সোধে 1947 চনত যিহেতু আমাৰ ভাৰতবৰ্ষ স্বাধীন হৈছিলে, 1947 চনৰ 15 আগষ্টটো কি বাৰত পৰিছিলে? সেইটো পৰিছিলে শুক্ৰবাৰ, ফ্ৰাইডে আছিলে 1947 চনৰ 15 আগষ্টটো। তো ইয়াতে মন কৰিবলগীয়া কথা, ৰিপাব্লিক ডে, ৰিপাব্লিক ডে কোনদিনা পালন কৰা হৈছিলে, মানে ৰিপাব্লিক ডে কিয় পালন কৰা হৈছিলে? বিশেষকৈ আমাৰ সংবিধানখন যেতিয়া গ্ৰহণ কৰা হৈছিলে, এডপ্ট কৰা হৈছিলে, সেই লৈ এই ৰিপাব্লিক ডে পালন কৰা হৈছিলে 26 জানুৱাৰী 1950 চনত। ইয়াতে আমাৰ সংবিধানখন 26 নৱেম্বৰ 1949 চনত এডপ্ট কৰা হৈছিলে, আৰু এইখন সম্পূৰ্ণৰূপে লাগু হৈছিলে বা ফৰ্চত আহিছিলে 26 জানুৱাৰী 1950 চনত। মনত ৰাখিব, এডপ্ট কৰা বুলি ক'লে 1949 চনৰ 26 নৱেম্বৰত এডপ্ট হৈছিলে, আৰু এইখন লাগু হৈছিলে 26 জানুৱাৰী 1950 চনত, অৰ্থাৎ কেম ইন টু ফ'ৰ্চ অন 26 জানুৱাৰী 1950। আৰু এই প্ৰশ্নটো আছিলে এইটো কি বাৰ আছিলে। ঠিক তেনেকৈ মই 1947 চনৰ 15 আগষ্টৰ কথাও ক'লোঁ। তো এনেকুৱা ধৰণৰ কিছুমান ক্ৰিটিকেল পইণ্ট আপোনালোকে ভালদৰে মনত ৰাখিব বা চাই ল'ব নিজেও কিছুমান। নেক্সট 2 নম্বৰ প্ৰশ্ন হ'ব, এইটো এটা কাৰেণ্টৰ প্ৰশ্ন হয়। ইণ্ডিয়া এক্সপৰ্টেড দ্য ফাৰ্ষ্ট বেটছ অফ ব্ৰাহ্মছ ছুপাৰছনিক ক্ৰুইজ মিছাইল টু হুইটছ ফৰেইন কাউণ্ট্ৰি? আমাৰ ভাৰতবৰ্ষই প্ৰথমটো বেটছত ব্ৰাহ্মছ ছুপাৰছনিক ক্ৰুইজ মিছাইল কোনখন দেশলৈকে ৰপ্তানি কৰিছে, এক্সপৰ্ট কৰিছে? 4খন দেশৰ নাম দি আছে, টাইৱান, ইণ্ডোনেছিয়া, ফিলিপাইনছ আৰু ভিয়েটনাম। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ফিলিপাইনছলৈকে আমাৰ ভাৰতবৰ্ষই ব্ৰাহ্মছ ছুপাৰছনিক ক্ৰুইজ মিছাইলটো এক্সপৰ্ট কৰিছে। তো এই যিটো মিছাইল ব্ৰাহ্মছ, তো এই মিছাইলটো আমাৰ ভাৰতবৰ্ষই অন্য এখন দেশৰ লগত লগ লাগি ডেভেলপ কৰিছে বা নিৰ্মাণ কৰিছে, সেই দেশখন কি? তো ৰাছিয়াৰ লগত লগ লাগি এই ব্ৰাহ্মছ মিছাইলটো ভাৰতবৰ্ষই প্ৰস্তুত কৰিছে বা ডেভেলপ কৰিছে। আমাৰ ভাৰতবৰ্ষৰ কোনটো সংস্থা জড়িত হৈ আছে? DRDO, অৰ্থাৎ ডিফেন্স ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন, এই ব্ৰাহ্মছ ক্ৰুইজ মিছাইলটো প্ৰস্তুত কৰাত জড়িত হৈ আছে। আৰু এই মিছাইলটো ক'ৰ পৰা লঞ্চ কৰিব পাৰি? ছাবমেৰিন, জাহাজ, ফাইটাৰ এয়াৰক্ৰাফ্ট, এইবিলাকৰ পৰা এই মিছাইলটো লঞ্চ কৰিব পাৰি। তো এতিয়া আহিছোঁ আমাৰ আজিৰ 3 নম্বৰ প্ৰশ্নটো। চাওক এইটো যথেষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন। হুইটছ ফৰেষ্ট ইজ ছিংগল হেণ্ডেডলি প্লেণ্টেড বাই যাদৱ পায়েং? যাদৱ পায়েং, এওঁৰ নামটো বহু চৰ্চিত, আৰু যাদৱ পায়েঙৰ লগত জড়িত হৈ এই প্ৰশ্নটো সুধিছে, কোনখন ফৰেষ্ট যাদৱ পায়েঙে নিজেই বিকশিত কৰিছে, নিজেই এই ফৰেষ্টৰ গছবিলাক ৰুইছে আৰু সেইখন ফৰেষ্ট হৈছেগৈ তেওঁৰ নিজ হাতেৰে? তো এই ফৰেষ্টখনৰ নাম কি? যাদৱ পায়েঙৰ নাম সকলোৱে জানে। এতিয়া চাওক 4টা অপশ্যন আছে, আপোনালোকে প্ৰথমতে কমেণ্ট কৰিব, শুদ্ধ উত্তৰটো দিব চেষ্টা কৰক, তাৰপাছত আপোনালোকে ভিডিঅ'টো চাই লওক। মলাই ফৰেষ্ট, বৰনদী ফৰেষ্ট, বৰাইল ফৰেষ্ট নে দিহিং ফৰেষ্ট? তো ইয়াৰ শুদ্ধ উত্তৰটো কি? অপশ্যন এ, মলাই ফৰেষ্ট। এই ফৰেষ্টখন যাদৱ পায়েঙে নিজেই বিকশিত কৰিছে, নিজেই ইয়াৰ গছপুলিবিলাক ৰুইছে, আৰু সেইকাৰণে যাদৱ পায়েঙৰ নামটোতে এটা উল্লেখ আছে, যাদৱ মলাই পায়েং বুলি। চাওক যাদৱ মলাই পায়েং, আৰু বৰ্তমান যাদৱ পায়েঙক কি বুলি কোৱা হৈছে, এটা নাম দিয়া হৈছে, সেই নামটো কি? ফৰেষ্ট মেন অফ ইণ্ডিয়া।
তো যাদৱ পায়েঙৰ বিষয়ে আৰু কিছুমান তথ্য আমি জানি লওঁ, যিহেতু আমাৰ অসমৰ ব্যক্তি হয়। তেওঁৰ জন্ম কেতিয়া হৈছিলে, তেওঁৰ জন্ম তাৰিখটো আপোনালোকে মনত ৰাখক। তো তেওঁৰ জন্ম তাৰিখটো হৈছে 31 অক্টোবৰ 1959 চন। আৰু এই যিখন মলাই ফৰেষ্ট আছে, তো এই মলাই ফৰেষ্টখন ক'ত আছে, তো এইখন আছে যোৰহাটৰ কুকিলামুখত। যোৰহাটৰ কুকিলামুখত এই মলাই ফৰেষ্টখন আছে। আৰু যাদৱ পায়েঙক ভাৰত চৰকাৰে 2015 চনত পদ্মশ্ৰী বঁটা প্ৰদান কৰিছে। তো এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট। তো আমাৰ নেক্সট প্ৰশ্নটোলৈকে আহিছোঁ, হুইচ মুভি হেজ অউন বেষ্ট পিকচাৰ এৱাৰ্ড ইন অস্কাৰ 2024, 2024 চনৰ অস্কাৰ বঁটা পাইছে, বেষ্ট পিকচাৰ এৱাৰ্ড পাইছে কোনখন বোলছবিয়ে? তো এই বোলছবিখনৰ নাম কি? তো এই বোলছবিখনৰ নাম হৈছে অপেন হেইমাৰ। তো শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি। তো অস্কাৰ 2024 এই বঁটাৰ লগত আমাৰ ভাৰতবৰ্ষৰ এখন বোলছবি নমিনেট হৈছিলে, টু কিল এ টাইগাৰ, তেনেকুৱা ধৰণৰ নামৰ। তো সেইখনৰ নাম আপোনালোকে মনত ৰাখিব পাৰে। ভাৰতবৰ্ষৰ পৰা নমিনেট হোৱা বোলছবিখন হৈছে টু কিল এ টাইগাৰ, আৰু বেষ্ট পিকচাৰ এৱাৰ্ড পাইছে অপেন হেইমাৰ নামৰ বোলছবিখনে। নেক্সট প্ৰশ্নটো আৰু আমাৰ ছেশ্যনৰ 5 নম্বৰ প্ৰশ্নটো, হু অ'ন দ্য ইণ্টাৰনেশ্যনেল বুকাৰ প্ৰাইজ, ইণ্টাৰনেশ্যনেল বুকাৰ প্ৰাইজ 2024 ফৰ দ্য বুক কাইৰোছ, কাইৰোছ নামৰ কিতাপখনৰ বাবে ইণ্টাৰনেশ্যনেল বুকাৰ প্ৰাইজ 2024 কোনে পাইছে, এই বঁটা কোনে পাইছে? চাওক, প্ৰশ্ন এনেকৈও হ'ব পাৰে, ইণ্টাৰনেশ্যনেল বুকাৰ প্ৰাইজ 2024 কোনখন কিতাপে পাইছে, কাইৰোছ নামৰ কিতাপখনে এই বঁটা পাইছে, বা কাইৰোছ নামৰ কিতাপখনৰ বাবে এই বঁটাটো পাইছে এগৰাকী ব্যক্তিয়ে, সেই ব্যক্তিগৰাকী হৈছে জেনি আৰ্পেনবেক। জেনি আৰ্পেনবেক নামৰ ব্যক্তিগৰাকীয়ে এই বঁটা লাভ কৰিছে কোনখন কিতাপৰ বাবে, কাইৰোছ নামৰ কিতাপখনৰ বাবে। তো এই জেনি আৰ্পেনবেক নামৰ ব্যক্তিগৰাকী কোনখন দেশৰ, জাৰ্মানীৰ হয়। তো ইয়াতে এটা ইম্পৰ্টেণ্ট পইণ্ট আপোনালোকক কওঁ, আমাৰ ভাৰতবৰ্ষৰ পৰা 2022 চনত এই বুকাৰ প্ৰাইজ পাইছে, কোনে পাইছে? গীতাঞ্জলিশ্ৰীয়ে এই বুকাৰ প্ৰাইজ পাইছে 2022 চনত। তো কোনখন কিতাপৰ বাবে এই বঁটা লাভ কৰিছিলে? টম্প অফ চেণ্ট, TOMB, টম্প অফ চেণ্ট, ৰেড কি সমাধি, তো এই কিতাপখনৰ বাবে বুকাৰ প্ৰাইজ 2022 পাইছিলে গীতাঞ্জলিশ্ৰীয়ে। নেক্সট প্ৰশ্নটো, ৰিচেণ্টলি জিঅ'লজিকেল ছাৰ্ভে অফ ইণ্ডিয়া GSI এক্সপ্ল'ৰছ ডিস্কভাৰ্ড এনচিয়েণ্ট ফচিলছ ইন হুইচ হিলছ অফ মেঘালয়া। চাওক, আমাৰ নৰ্থ ইষ্টৰ লগত জড়িত প্ৰশ্ন যিহেতু, তো এইটো এটা ইম্পৰ্টেণ্ট হৈ পৰে, আৰু এইটো কাৰেণ্টৰ প্ৰশ্ন হয়। আমাৰ মেঘালয়ত, আমাৰ চুবুৰীয়া ৰাজ্য, তো মেঘালয়ত এই এনচিয়েণ্ট ফচিল আৱিষ্কাৰ কৰিছে GSI অৰ্থাৎ জিঅ'লজিকেল ছাৰ্ভে অফ ইণ্ডিয়াই। তো মেঘালয়ৰ কোনখন ঠাইত বা কোনখন পাহাৰত এই ফচিল আৱিষ্কাৰ কৰিছে, এনচিয়েণ্ট ফচিল আৱিষ্কাৰ কৰিছে? তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চাউথ কাৰোহিল। চাউথ কাৰোহিলত এই এনচিয়েণ্ট ফচিলবিলাক আৱিষ্কাৰ হৈছে। আৰু ইয়াতে চাওক, GSIৰ ফুল ফৰ্মটো আহিব পাৰে, জিঅ'লজিকেল ছাৰ্ভে অফ ইণ্ডিয়া। আৰু চুবুৰীয়া ৰাজ্য, তো চুবুৰীয়া ৰাজ্যৰ বিষয়ে আপোনালোকে অকণমান জনাটো প্ৰয়োজন। তো মেঘালয়ৰ ক্ষেত্ৰত বৰ্তমান মেঘালয়ৰ চিফ মিনিষ্টাৰ কোন? তো বৰ্তমান মেঘালয়ৰ চিফ মিনিষ্টাৰ হৈছে কনৰাড চাংমা, আৰু গভৰ্ণৰ হৈছে CH বিজয় শংকৰ, আৰু ইয়াৰ ৰাজধানী, মেঘালয়ৰ ৰাজধানী হৈছে শ্বিলং। তো আটাইতকৈ ডাঙৰ প্ৰশ্ন, মেঘালয় পূৰ্বতে আমাৰ অসমৰ লগত আছিলে, অসম আৰু মেঘালয় এখনেই আছিলে, অসম হৈ আছিলে, কিন্তু কেতিয়া এই মেঘালয়খন অসমৰ পৰা বিভাজিত হৈছে? তো এই বিভাজনটো হৈছিলে 1972 চনত, 21 জানুৱাৰী 1972ত অসমৰ দুখন জিলা ছেপাৰেট কৰি এই মেঘালয় ক্ৰিয়েট কৰা হৈছিলে। সেইটো এটা প্ৰশ্ন, কোন দুখন জিলা অসমৰ পৰা ভাগ কৰি মেঘালয় ৰাজ্যখন বনোৱা হৈছিলে বা ক্ৰিয়েট কৰা হৈছিলে? সেই জিলা দুখন হৈছে ইউনাইটেড খাচী হিল আৰু জয়ন্তীয়া হিল। তো একচুৱেলি ইউনাইটেড খাচী হিল এণ্ড জয়ন্তীয়া হিল এখন জিলা, আৰু এখন জিলা হৈছে দ্য গাৰো হিল। গাৰো হিল এখন, আৰু অন্যখন ইউনাইটেড খাচী হিল এণ্ড জয়ন্তীয়া হিল। এই দুখন জিলা অসমৰ পৰা ছেপাৰেট কৰি মেঘালয়খন ক্ৰিয়েট কৰা হৈছিলে 21 জানুৱাৰী 1972ত। নেক্সট প্ৰশ্নটো, হুইচ কাউণ্ট্ৰি ক্লিনছ মেন্স AFC U23 এছিয়ান কাপ 2024 বাই ডিফিটিং উজবেকিস্তান। চাওক, পুৰুষৰ AFC U23 এছিয়ান কাপ 2024 কোনে জিকিছে, আৰু ইয়াত ৰাণাৰ্ছ আপ হৈছে বা হাৰিছে উজবেকিস্তান।
তো এই খেলখনত জাপান জিকিছে, জাপানে উজবেকিস্তানক হৰুৱাই এই পদকটো লাভ কৰিছে। আৰু AFC Under-23 এছিয়ান কাপ 2024 বিশেষকৈ এইটো কি খেলৰ লগত জড়িত হৈ আছে, তো এইটো ফুটবল খেল হয় আৰু এই খেলত এইবাৰ জাপান জিকিছে। তো আমাৰ নেক্সট প্ৰশ্নটো, হু এমংছ দ্য ফলোয়িং পাৰ্চনছ হেজ বিন মেড দ্য ব্ৰেণ্ড এম্বেচেডৰ অফ T20 ৱৰ্ল্ড কাপ 2024। চাওক, 2024 চনৰ T20 ৱৰ্ল্ড কাপৰ বাবে ব্ৰেণ্ড এম্বেচেডৰ কাক নিযুক্ত কৰা হৈছে বা কাক ব্ৰেণ্ড এম্বেচেডৰ কৰা হৈছে? চাওক, ইয়াতে চাৰিগৰাকী ব্যক্তিৰ নাম দিয়া আছে আৰু এই চাৰিগৰাকী ব্যক্তিৰ ভিতৰত কোনগৰাকীক এই ব্ৰেণ্ড এম্বেচেডৰ কৰা হৈছে? উচেইন বোল্ট 2024 T20 ৱৰ্ল্ড কাপৰ বাবে ব্ৰেণ্ড এম্বেচেডৰ হৈছে উচেইন বোল্ট। নেক্সট প্ৰশ্নটো আমাৰ 9 নম্বৰ প্ৰশ্ন হ'ব, হুইচ টু কাউণ্ট্ৰিজ ৰিচেণ্টলি কেৰিড আউট দ্য 7th এডিশ্যন অফ জইণ্ট মিলিটাৰী এক্সাৰচাইজ শক্তি। জইণ্ট মিলিটাৰী এক্সাৰচাইজ নামটো হৈছে শক্তি, অৰ্থাৎ একেলগে দুখন দেশৰ মিলিটাৰীয়ে এটা এক্সাৰচাইজ কৰে, সেইটোৰ নাম দিয়া হৈছে শক্তি। আৰু এই শক্তিৰ 7 নম্বৰ এডিশ্যনটো কোন দুখন দেশে কৰিছে? তো ইয়াতে অপশ্যন আছে, অপশ্যনত বিশেষকৈ আমাৰ ভাৰতবৰ্ষৰ নামে দিয়া আছে, অৰ্থাৎ এই শক্তি নামৰ মিলিটাৰী এক্সাৰচাইজটো আমাৰ ভাৰতবৰ্ষৰে হয়। আৰু এই শক্তি নামৰ মিলিটাৰী এক্সাৰচাইজটো আমাৰ ভাৰতবৰ্ষই কোনখন দেশৰ লগত লগ লাগি কৰে? তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, ফ্ৰান্স। ভাৰতবৰ্ষ আৰু ফ্ৰান্সৰ মাজত শক্তি নামৰ মিলিটাৰী এক্সাৰচাইজটো অনুষ্ঠিত হৈছে আৰু ইয়াৰ 7 নম্বৰ এডিশ্যনটো 2024 চনত হৈ গৈছে। তো আৰু যিসকল বন্ধু বান্ধৱীয়ে এতিয়ালৈকে আমাৰ PDFবোৰ কিনা নাই, কিনি ল'ব। 152 টকাত 18,000 প্ৰশ্ন উত্তৰ PDF দি থকা হৈছে, সম্পূৰ্ণ অসমীয়া মাধ্যম, ADRE-ৰ সম্পূৰ্ণ চিলেবাছ কভাৰ হ'ব, এইখন Grade 3, Grade 4 দুয়োটাৰ বাবে কামত আহিব, কিন্তু স্পেচিয়েলি Grade 3 বুলি লিখি দিয়া হৈছে। তথাপি যিসকল বন্ধু বান্ধৱীয়ে অলপ কম দামত বিচাৰে তেওঁলোকে এইখন কিনিব পাৰে, 135 ৰুপিজ মাথো 12,000 প্ৰশ্ন উত্তৰ পাব। আছাম জিকে PDF.com ভিজিট কৰি অথবা ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা এই PDFকেইখন আপোনালোকে কিনি ল'ব পাৰে। তো ইয়াতে আমি ফ্ৰান্সৰ নামটো পালোঁ, ফ্ৰান্সৰ অকণমান তথ্য আপোনালোকে চাই লওক। ফ্ৰান্সৰ ৰাজধানী চহৰখনৰ নাম কি? পেৰিচ। আৰু বৰ্তমান ফ্ৰান্সৰ প্ৰেচিডেণ্টগৰাকী কোন? ইমানুৱেল মেক্ৰন ফ্ৰান্সৰ প্ৰেচিডেণ্ট, আৰু ইয়াৰ প্ৰাইম মিনিষ্টাৰ হৈছে গেব্ৰিয়েল আট্টাল। তো আমাৰ নেক্সট প্ৰশ্নটো, ৰিচেণ্টলি হু বিকেম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন এ মেটচ ইন এ মাষ্টাৰ্ছ 1000 টুৰ্ণামেণ্ট অন ক্লে কোৰ্টছ। ক্লে কোৰ্টছত মাষ্টাৰ্ছ 1000 টুৰ্ণামেণ্টত আমাৰ ভাৰতবৰ্ষৰ এগৰাকী ব্যক্তি প্ৰথমবাৰৰ বাবে জিকিছে, সেই ব্যক্তিগৰাকীৰ নাম কি? তো ব্যক্তিগৰাকী যোনেই নহওক, ইয়াতে এই খেলখনৰ বিষয়ে জানিব লাগিব। এই মাষ্টাৰ্ছ 1000 টুৰ্ণামেণ্ট, এই টুৰ্ণামেণ্টটো কি খেলৰ লগত জড়িত হৈছে? অৰ্থাৎ এইটো হৈছে এটা টেনিছ খেল আৰু এই খেলটো খেলা হৈছিলে ক্লে কোৰ্টত, আৰু ক্লে কোৰ্টত খেলা এই খেলটোত আমাৰ ভাৰতবৰ্ষৰ এগৰাকী ব্যক্তি জিকিছে, তেওঁ হৈছে সুমিত নাগাল। সুমিত নাগালে এই মাষ্টাৰ্ছ 1000 টুৰ্ণামেণ্ট জিকিছে। এইটো বিশেষকৈ টেনিছ খেলৰ লগত জড়িত হৈ আছে আৰু জুলাই মাহত এই খেলটো অনুষ্ঠিত হৈ গৈছে। নেক্সট প্ৰশ্নটো, তো আমাৰ আজিৰ ছেশ্যনৰ 10 নম্বৰ প্ৰশ্ন হ'ব, এই প্ৰশ্নটো হৈছে হুইচ ডেট ইজ অবজাৰ্ভ চেলিব্ৰেটেড বাই আসাম গভমেণ্ট এজ ৰাইনো ডে। ৰাইনো দিৱস আমাৰ অসম চৰকাৰে কোনটো তাৰিখত উদযাপন কৰে বা পালন কৰে? তো ইয়াৰ শুদ্ধ উত্তৰ কোনটো? 22 ছেপ্টেম্বৰ। তো এটা প্ৰশ্ন হ'ব পাৰে, ৰাইনো অৰ্থাৎ গঁড়ৰ বৈজ্ঞানিক নাম কি? ৰাইনো চেৰোটিডাই। তো এইটো মনত ৰাখিব, RHINOCEROTADTIDAE, ৰাইনো চেৰোটিডাই, এইটো গঁড়ৰ বৈজ্ঞানিক নাম। তো নেক্সট প্ৰশ্নটোলৈকে আহিছোঁ, 11 নম্বৰ প্ৰশ্ন হ'ব আমাৰ ছেশ্যনৰ, CISC ষ্টেণ্ডছ ফৰ, CISCৰ ফুল ফৰ্মটো কি? CISCৰ ফুল ফৰ্মটো হৈছে অপশ্যন চি, কমপ্লেক্স ইনষ্ট্ৰাকশ্যন ছেট কম্পিউটাৰ। আৰু এই CISCটো বিশেষকৈ কম্পিউটাৰৰ যিটো CPU ডিজাইনৰ লগত জড়িত হৈ আছে। CISC যিটো কমপ্লেক্স ইনষ্ট্ৰাকশ্যন ছেট কম্পিউটাৰ কোৱা হৈছে, যিটো বিশেষকৈ কমপ্লেক্স মেচিন লেংগুৱেজ ইনষ্ট্ৰাকশ্যনৰ লগত জড়িত হৈ আছে, লাৰ্জ ছেট অৰ্থাৎ ডাঙৰ এটা ছেটত জড়িত হৈ আছে, ডাঙৰ কাম কৰিবৰ বাবে এনেকুৱা ধৰণৰ যিটো ছিষ্টেম সেই ছিষ্টেমটো ব্যৱহাৰ কৰা হয় বা এই ডিজাইনটো ব্যৱহাৰ কৰা হয়। আৰু ইয়াৰ লগত আৰু এটা আছে, আৰু ইয়াৰ লগত জড়িত অন্য এটি টাৰ্ম হৈছে RISC অৰ্থাৎ ৰিডিউচ ইনষ্ট্ৰাকশ্যন ছেট কম্পিউটাৰ। তো বিশেষকৈ চিম্পলাৰ ইনষ্ট্ৰাকশ্যনৰ কাৰণে এই ৰিডিউচ ইনষ্ট্ৰাকশ্যন ছেট কম্পিউটাৰটো ব্যৱহাৰ কৰা হয়, যিহেতু
CISC টো অলরেডি আহিছে, RISC টো আপোনালোকে মন রাখিব। CISC ফুল ফর্ম টো হইছে কমপ্লেক্স ইনস্ট্রাকশন সেট কম্পিউটার, আর RISC এর ফুল ফর্ম টো হইছে রিডিউস ইনস্ট্রাকশন সেট কম্পিউটার। নেক্সট প্রশ্ন টো, দা আল্টিমেট গোল অফ এ কম্পাইলার ইজ টু, এটা কম্পাইলার আল্টিমেট গোল টো কি, কম্পাইলার টো কিহৰ লগত জড়িত হৈছে, কম্পিউটাৰৰ লগত জড়িত হৈছে, কম্পাইলার টো কি বস্তু, এটো হৈছে এটা কম্পিউটাৰ প্ৰগ্ৰাম যিটোৱে ট্ৰেন্সলেট কৰে সার্চ কোড বিলাক কম্পিউটার বা মেচিন ল্যাঙ্গুয়েজলৈকে ট্ৰেন্সলেট কৰে, আৰু ইয়াৰ আল্টিমেট গোলটো কোৱা হৈছে সেইবাবে অপশ্যন নম্বৰ এ, ৰিডিউচ দ্য ক্লক চাইকেলস ফৰ এ প্ৰগ্ৰামিং টাস্ক, এটা প্ৰগ্ৰামিং টাস্কৰ যিটো সময় সেই সময়টো কমাই আনে, অর্থাৎ কম সময়তে ই কামটো সম্পন্ন কৰে, সার্চ কোডবিলাক মেচিন ল্যাঙ্গুয়েজলৈকে পৰিৱৰ্তন কৰে আৰু সেইদৰে কামবিলাক সমাধা কৰে। নেক্সট প্রশ্নটো আমাৰ কম্পিউটাৰৰ লগত জড়িত হৈ আছে, ডেস্ক ট্ৰেন্সলেটস দ্য লজিকেল এড্ৰেছ ইনটু এ ফিজিকেল এড্ৰেছ, লজিকেল এড্ৰেছবিলাক ফিজিকেল এড্ৰেছলৈকে কোনে ট্ৰেন্সলেট কৰে, ট্ৰেন্সলেটৰ এম এম ইউ লিংকাৰ কম্পাইলাৰ, তো ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব, অপশ্যন নম্বৰ বি, এম এম ইউ, এম এম ইউৰ ফুল ফৰ্ম হৈছে মেমৰি মেনেজমেণ্ট ইউনিট, তো মেমৰি মেনেজমেণ্ট ইউনিটে লজিকেল এড্ৰেছবিলাক ফিজিকেল এড্ৰেছলৈকে কনভাৰ্ট কৰে বা ট্ৰেন্সলেট কৰে। নেক্সট প্ৰশ্নটো, কম্পিউটাৰৰ লগত জড়িত যথেষ্টখিনি প্ৰশ্ন দেখিবলৈকে পোৱা গৈছে এই পেপাৰখনত, আৰু কম্পিউটাৰ জিকেটো সকলো এক্সামৰ বাবে প্ৰয়োজন। ইন এম এছ ৱৰ্ড হোৱেন কণ্ট্ৰল চিফ্ট চি টি আৰ এল চিফ্ট, চি টি আৰ মানে কণ্ট্ৰল কোৱা হৈছে, কণ্ট্ৰল চিফ্ট কি ইজ ইউজড উইথ এনি অফ দ্য এৰ' কিজ ইট, মাইক্ৰ'চফ্ট ৱৰ্ডত কণ্ট্ৰল চিফ্টটো টিপি ধৰি এৰ' কি, এৰ' কি বুজি পাইছে, এই চাৰিটা যি এৰ' কি থাকে, আপ ডাউন লেফ্ট ৰাইট লেফ্ট ৰাইট, তো কণ্ট্ৰল চুইচটো টিপি ধৰি এই চুইচকেইটাৰ যিকোনো এটা যদি টিপি থাকোঁ আমি তেনেহ'লে কি হ'ব, তো ইয়াতে ছিলেক্ট হাইলাইটছ এ ব্লক অফ টেক্সট, ডিলিট ছামথিং, পেষ্ট ছামথিং, নান অফ দিছ, তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব, যদি আমি কণ্ট্ৰল কীটো টিপি ধৰি যিকোনো এটা এৰ' কি প্ৰেছ কৰোঁ তেনেহ'লে ছিলেক্ট বা হাইলাইট হৈছে ব্লক অফ টেক্সট, যিমানবাৰ আমি কণ্ট্ৰলটো টিপি ধৰি এই ধৰি লওক এইফালৰ ৰাইট ছাইডৰ এৰ' কিটো টিপি ধৰিলোঁ তেনেহ'লে ক্ৰমান্য ছিলেক্ট হৈ গৈ থাকিব, টেক্সটবিলাক ছিলেক্ট হৈ গৈ থাকিব, এটা এটাকৈ টেক্সট ছিলেক্ট হৈ গৈ থাকিব, অৰ্থাৎ অপশ্যন এটো শুদ্ধ উত্তৰ। নেক্সট প্ৰশ্নটো যিটো আমাৰ 16 নম্বৰ হ'ব, এক্স এম এল ষ্টেণ্ডছ ফৰ, এক্স এম এলৰ ফুল ফৰ্মটো কি, তো এক্স এম এলৰ ফুল ফৰ্মটো হৈছে অপশ্যন বি, এক্সটেনচিবল মাৰ্কআপ লেংগুৱেজ, তো ইয়াতে আমি কম্পিউটাৰ ফৰ্মৰ লগত জড়িত বিভিন্ন টাৰ্মৰ বিষয়ে জনাটো প্ৰয়োজন, যেনে সাধাৰণতে আহে আমাৰ এইচ টি এম এল, এইচ টি এম এলৰ ফুল ফৰ্ম কি, ইয়াৰ ফুল ফৰ্ম হৈছে হাইপাৰ টেক্সট মাৰ্কআপ লেংগুৱেজ, ঠিক তেনেকৈ চি পি ইউ, চি পি ইউৰ ফুল ফৰ্মটো কি, চেণ্ট্ৰেল প্ৰচেচিং ইউনিট, আৰু এটা ফুল ফৰ্ম আহি থাকে ডি ভি ডি, ডি ভি ডিৰ ফুল ফৰ্মটো হৈছে ডিজিটেল ভিডিঅ' ডিক্স, তাৰোপৰি বৰ্তমান সময়ত সকলোৱে জানে ইউ এছ বি, ইউ এছ বি নামটো যথেষ্ট ব্যৱহাৰ হৈ থাকে, ইয়াৰ ফুল ফৰ্মটো কি বাৰু, ইউনিভাৰ্চেল ছিৰিয়েল বাছ, ইউনিভাৰ্চেল ছিৰিয়েল বাছ ইউ এছ বিৰ ফুল ফৰ্ম। তো নেক্সট প্ৰশ্নটো, এ স্মল ডাটা ফাইল ইন ব্ৰাউজাৰ ইজ কল্ড, ব্ৰাউজাৰৰ ক্ষেত্ৰত, ব্ৰাউজাৰ আপোনালোকে গমেই পাইছে আমি যিকোনো বস্তু চাবৰ বাবে, ৱেবছাইট চাবৰ বাবে বিশেষকৈ ব্ৰাউজাৰবিলাক ব্যৱহাৰ কৰোঁ, আৰু এই ব্ৰাউজাৰৰ ক্ষেত্ৰত এটা স্মল ডাটা ফাইলক কি কোৱা হৈছে, তো এইটোক কোৱা হৈছে অপশ্যন নম্বৰ চি, কুকি, কুকি বুলি কোৱা হৈছে, বিভিন্ন ব্ৰাউজাৰৰ নাম আহিব পাৰে যেনে মজিলা ফায়াৰফক্স এটা ব্ৰাউজাৰ, ঠিক তেনেকৈ গুগল ক্ৰোমটো আটাইতকৈ ব্যৱহাৰ হৈ থাকে, অপেৰা, অপেৰাও এটা ব্ৰাউজাৰ হয়, তো তেনেকুৱা আপোনালোকে মনত ৰাখিব ব্ৰাউজাৰ বিভিন্ন নাম, আৰু বিশেষকৈ এপল, এপল আইফোনত এটা ব্ৰাউজাৰ দেখা যায় সেই ব্ৰাউজাৰটোৰ নাম কি, সেইটো সেইটো হৈছে ছাফাৰী। নেক্সট প্ৰশ্নটো, ভাইৰাছ ষ্টেণ্ডছ ফৰ, ভাইৰাছৰ নামটো সকলোৱে জানে, ভাইৰাছ বিভিন্ন প্ৰকাৰৰ আছে, তাৰে ভিতৰত এটা ভাইৰাছ হ'লে আমাৰ বিভিন্ন বেমাৰ হয় মানুহৰ শৰীৰত, ঠিক তেনেকৈ কম্পিউটাৰতে ভাইৰাছ থাকে, যিটো ভাইৰাছ সোমালে কম্পিউটাৰটো সাধাৰণতে বেয়া হৈ যায় বুলি আমি গম পাওঁ, বা কম্পিউটাৰ প্ৰগ্ৰেমবিলাকৰ খেলি মেলি হৈ যায়, তো এই কম্পিউটাৰৰ ক্ষেত্ৰত যিটো ভাইৰাছ, এই ভাইৰাছটোৰ ফুল ফৰ্ম হৈছে ভাইটেল ইনফৰ্মেশ্যন ৰিচাৰ্চ আণ্ডাৰ চেইজ, মনত ৰাখিব ভাইটেল ইনফৰ্মেশ্যন ৰিচাৰ্চ আণ্ডাৰ চেইজ ইয়াৰ ফুল ফৰ্ম। ঠিক তেনেকৈ অন্য এটা প্ৰশ্ন, এইটো তেনেকুৱা ধৰণৰ ভাইৰাছৰ লগত জড়িতই, কিন্তু ভাইৰাছ বুলি কোৱা নহয় এই ফাইলটো, ডেছ গেটছ প্ৰপেগেটেড থ্ৰু নেটৱৰ্ক, প্ৰপেগেট অৰ্থাৎ বৃদ্ধি হৈ গৈ থাকে, এই বিয়পি পৰি থাকে নেটৱৰ্কৰ জৰিয়তে, যেনে টেকন'লজিজ লাইক এছ এম এছ, ব্লুটুথ, ৱায়াৰলেছ মিডিয়াম, ইউ এছ বি এণ্ড ইনফ্ৰাৰেড টু এফেক্ট মোবাইল ফোনছ, মোবাইল ফোনছৰ লগত জড়িত হৈ আছে,
এছএমএছৰ জৰিয়তে, ব্লুটুথৰ জৰিয়তে, ৱায়াৰলেছ মিডিয়াম বা USB তেনেকুৱা ধৰণৰ বস্তুৰ জৰিয়তে প্ৰপেগেট হৈ গৈ থাকে, বৃদ্ধি হৈ গৈ থাকে বা ইটোৰ পৰা সেইটোলৈকে গৈ থাকে, তেনেকুৱা ধৰণৰ এটা বস্তু যিটো বস্তু কোৱা হৈছে মালৱেৰ। নেক্সট প্ৰশ্নটো, নাম্বাৰ অফ বিটছ ইন ALU, ALUত কিমানটা বিট থাকে? তো ALUৰ ফুল ফৰ্মটো জনাটো প্ৰয়োজন। তো ALUৰ ফুল ফৰ্মটো যিয়ে নহওক, এই ALUত মুঠ 16টা বিট থাকে আৰু ALUৰ ফুল ফৰ্মটো হৈছে এৰিথমেটিক লজিক ইউনিট। ALUৰ ফুল ফৰ্ম এৰিথমেটিক লজিক ইউনিট। তো নেক্সট প্ৰশ্নটো, তো আমাৰ আজিৰ ছেশ্যনৰ এইটো লাষ্ট প্ৰশ্ন কৰিম, হুইচ ৱাজ দ্য লাৰ্জেষ্ট অপাৰেটিং ছিষ্টেম লঞ্চ বাই মাইক্ৰ'ছফ্ট। মাইক্ৰ'ছফ্টে এতিয়ালৈকে লঞ্চ কৰা অপাৰেটিং ছিষ্টেমবিলাকৰ ভিতৰত আটাইতকৈ ডাঙৰ অপাৰেটিং ছিষ্টেম কোনটো? তো অপাৰেটিং ছিষ্টেমৰ কথা আমি সকলোৱে জানো, বা OS বুলি শ্বৰ্ট ফৰ্মত কোৱা হয়। তো সেইটো হৈছে Windows 11। এতিয়ালৈকে লঞ্চ কৰা যিমানবিলাক অপাৰেটিং ছিষ্টেম আছে তাৰে ভিতৰত আটাইতকৈ ডাঙৰ হৈছে Windows 11। ঠিক তেনেকৈ লিনাক্সো এটা অপাৰেটিং ছিষ্টেম হয়। মোবাইলৰ ক্ষেত্ৰত আমি দেখা পাওঁ এণ্ড্ৰইড, iOSৰ এক্সট্ৰা অপাৰেটিং ছিষ্টেম হেৰিৰ ক্ষেত্ৰত, আৰু এণ্ড্ৰইডৰো শেহতীয়া যিবিলাক OS আছে সেইবিলাকৰ নাম এক্সামত আহি যাব পাৰে। তো আপোনালোকে সেইবিলাকো মনত ৰাখিব। তো এই ছেশ্যনটো এইখিনি আছিলে। তো আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলটো জইন কৰি ল'ব, ডেছক্ৰিপশ্যনত দি দিছোঁ, আৰু আমাৰ হোৱাটছআপ লিংকো আছে ডেছক্ৰিপশ্যনত, তাৰ পৰা আপোনালোকে হোৱাটছআপ গ্ৰুপত জইন কৰি আমাক পাৰ্চনেলি মেছেজ কৰিব পাৰে। আৰু আগন্তুক বিভিন্ন এক্সামৰ বাবে, ADR হওক, অসম পুলিচ হওক, ৰেলৱে হওক, এইবিলাকৰ বাবে অল ইন ওৱান PDF যদি আপোনালোকে কিনিব বিচাৰে, 45,000 প্ৰশ্ন উত্তৰ কিনি ল'ব পাৰে, মাথো 450 টকা। অসমীয়া মাধ্যমত যদি বিচাৰে 40,000 প্ৰশ্ন উত্তৰ পাব, মাথো 499 টকা। ধন্যবাদ।